নমস্কাৰ বন্ধু বান্ধৱীসকল, এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি হৈছে পবিত্ৰ মাঘী পূৰ্ণিমা। মাঘৰ যিটো পূৰ্ণিমা হয় সেই পূৰ্ণিমাকে মাঘী পূৰ্ণিমা বুলি কোৱা হয়। আৰু আজিৰ দিনটোতেই অসমৰ বিভিন্ন ধৰ্মীয় অনুষ্ঠানত হৰিনামেৰে মুখৰিত হ'ব সমগ্ৰ অসম। আৰু এই মাঘী পূৰ্ণিমাৰ আছে বিশেষ তাৎপৰ্য, হয়তো বহুতে জানে বহুতে নাজানে। মই কিছু অধ্যয়ন কৰিলোঁ, কৰি পালোঁ, যিখিনি কথা পালোঁ সেইখিনি আপোনালোকক জনাবলৈ মই বিচাৰিছোঁ। আশা কৰোঁ ভিডিঅ'টি আপোনালোকে ভাল পাব। ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু ভিডিঅ'টি আপোনাৰ বন্ধুবৰ্গক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ভিডিঅ'টি ভাল পালেও বা বেয়া পালেও এটা এটা লাইক অন্ততঃ আপোনালোকে কৰিবলৈ নাপাহৰিব। আৰু যিসকলে নতুনকৈ মোৰ চেনেললৈ আহিছে তেখেতসকলক চেনেলটি ছাবস্ক্রাইব কৰিবলৈ বিনম্রভাৱে অনুৰোধ জনাইছোঁ, যাতে আগন্তুক ভিডিঅ'সমূহ আপোনালোকে পাই থাকে নটিফিকেশ্যনত। তাৰ বাবে ছাবস্ক্রাইব কৰে যেন। আজিৰ এই প্ৰবীণ দিনটোৰ বিষয়ে মই যিখিনি জানো এতিয়া আপোনালোকক জনাবলৈ বিচাৰিছোঁ। আজিৰ দিনটোত কাক পূজা কৰে আপোনালোকে জানেনে? প্ৰভু নাৰায়ণ, শ্ৰী বিষ্ণু, লক্ষ্মী তথা চন্দ্ৰদেৱক পূজা কৰা হয় আজিৰ এই পবিত্ৰ দিনটোত। লগতে আমাৰ যি শাস্ত্ৰীয় অনুসৰি 33 কোটি দেৱতা আছে, এই সমগ্ৰ দেৱতা আজি তেওঁলোকে পৃথিৱীলৈ গমন কৰে। আজিৰ এই পবিত্ৰ দিনটোত তেওঁলোকে কি কৰে? পৃথিৱীলৈ গমন কৰে। সেইবাবেই আজিৰ দিনটো অতিকৈ গুৰুত্বপূৰ্ণ। আজিৰ দিনটোতেই আমাৰ বিভিন্ন অঞ্চলত কি কৰা হয়, বিভিন্ন ধৰণৰ ধৰ্মীয় অনুষ্ঠান উদযাপন কৰা হয়, হৰিনামেৰে মুখৰিত হয়। এই কথাখিনি আপোনালোকক মই জনালোঁ। ইয়াৰ উপৰি যদি আপোনালোকৰ কিবা আপোনালোকে কিবা জানে ইয়াৰ বিষয়ে অধিক, তেতিয়াহ'লে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। তেতিয়াহ'লে ৰাইজেও গম পাব ইয়াৰ লগত জড়িত কিছু আনুষংগিক কথা। আজিলৈ সামৰিছোঁ, ধন্যবাদ।